এবাৰ নেৰিবি, এবাৰ মাৰিয়ে থাক, এবাৰ মাৰিয়ে থাক। তই চিনেমা হিৰ হবই লাগিব, ছোৱালী পটাবই লাগিব। নেৰিবি, মাৰি থাক। থ ফুলাব নালাগে, থ ফালিবিগৈ। মাই, এবাৰ মোৰ নামৰ লক্ষ্য ৰখাহে আহিছো, চাবি না? মই এবাৰ লেৰেলা বনিহে এৰিম, খিনাই খিনাই একেবাৰে কাঠ হাৰ দিহে ৰখামগে। তোৰ এইবোৰ কথা মই বহুত দিনৰ পৰা শুনি আছো। হে মাই, এইবাৰ কথা নুশুন, এইবাৰ কাম দেখিবি। দেখিছই নহয় কিমান কষ্ট কৰিছো। দেখিছো দেখিছো কিমান কষ্ট কৰিছো। ভাত কেইটামানকে দেখে যা। খোৱা বাহিৰে কি চিনি পাৱ? কামৰ নামততো কটোৱে নাই তোৰ। ৰহ, দি আছো, চাওঁ গোচ। মই কাম নকৰো, কাম কৰা চাবি নে কি? হা, তোৰ এই যে কল, মোৰ এক মিনিটো নালাগে, দেখুৱাই আছো ৰ। পানী এগিলাচ লৈ এয়া পানী ল, নিমখ জলকীয়া খা, কিবা এটা বনাব নোৱাৰিলি? থাকিলেহে বনাম, কিবা আনি দিয় জানো? ঘৰখনৰ কথা কিবা চিন্তা কৰ জানো? তল তলকে ঘূৰি ফুৰ নহয়, মই জীয়াই থকালৈকে খা, মই মৰাৰ পিছত কি কৰ ভগৱানহে জানে আৰু। খোৱাৰ সময়ত বুকি নাথাকিবিচোন, শান্তিয়ে ভাতকেইটা খাবলৈ দে। তোক আৰু শান্তি লাগে? লোকৰ ঘৰত হাজিৰা কৰি আনি পেলাই মই তোক বহুৱাই খুৱাই আছো যে, ডেকা ল'ৰা এটাক। তই চিন্তা ভাৱ নকৰাকে আৰু শান্তি লাগে তোক? শান্তি নালাগে, ভাত কেইটামান তোক আৰু ভাত লাগে, তই খীণাবি। ৰ, মই আৰু আনি দি আছো ৰ। ইমানকেইটা ভাত খালে হবলা মানুহ শকত? যি শকত, খালেও শকত নে খালেও শকত? এইকেইটাহে দিছ আৰু? নাই নাই আৰু, থাকিলে নিদিও নে? কেইটামান আছে, ভনীয়া লৈ থৈছো। হ'ব দে, ভাজি চাজি থকা হ'লে পেটলে কেইটামান বেছি যায়, এতিয়া ভাজি চাজি নাই যেতিয়া মনে নাযায়। কি হ'ল মা? ক'লৈ গৈছিল দিয় তই? ছুটি খুৰীয়ে মাতিছিল, তালৈ গৈছিলো। কেলৈ মাতিছিলে ইমান ৰাতিপুৱাই? মেগী খাবলৈ। কি বঢ়িয়া হা, কি বঢ়িয়া! তই যে মেগী খাই আহিছ, সেইটো বঢ়িয়া। মই মেগী খালো, তাতে তোৰ কি হ'ল হা? মানে তোৰ ভাগৰ ভাতকেইটা এতিয়া মই খাব পাৰিম, সেইটো বঢ়িয়া। যা, সাউতকে ভাতকেইটা লৈ আহুৱা। তই আৰু কিমান খাৱ ভাত? ইমানকেইটাহে খাইছো, পেটৰ চুক এটাই ভৰা নাই। ভাতকেইটা লৈ আগে চালাৰ ৰাক্য ভতুৱা বঢ়িয়া।